আগবাৰিষাৰ ভৰ বান অব্যাহত, তাণ্ডৱ অপৰিৱৰ্তিত ভৰাণৰ। ৰাইজে ভুগিছে জমৰ যাতনা, অহৰ্নিশে খাদ্য সংকট, নাটনি খোৱাপানীৰো। ফেনে ফুটুকাৰে নৈখন দেখিলে এনে লাগে যেন এয়া ভৰ বাৰিষা, কিন্তু বাৰিষাৰ পূৰ্বেই নৈ উপনৈৰ এই কালৰূপে কঢ়িয়াই আনিছে অশনি সংকেত। দুৰ্ভোগ ভুগিছে ৰাইজে। দৃশ্য এয়া কামপুৰৰ। বৰ্তমানেও অপৰিৱৰ্তিত হৈ আছে কামপুৰৰ বান পৰিস্থিতি। কিছু অঞ্চলত পানী কমিছে যদিও ন ন অঞ্চল বৰ্তমানেও প্লাবিত। বৰ্তমানেও বানৰ কবলত কামপুৰ ৰাজহ চক্ৰৰ সহস্ৰাধিক লোক। ঔষধ হাই লৈ ঢাপলি বন্যাৰ তৰ। পতিয়াপাম, তেতেলিখৰা গ্ৰান্ত, কেঁকুৰিবাৰীকে ধৰি যথেষ্ট সংখ্যক গাঁও বৰ্তমানো বানৰ কবলত। নামঘৰৰ মণিকূট পৰ্যন্ত উঠিছে পানী। পশুধনৰ বাবে খাদ্য কঢ়িয়াই এবুকু পানীত সংগ্ৰাম কৰিছে বানপীড়িতই। এই দৃশ্য কঠিয়াতুলি জুমৰ মূৰ মিলন বিদ্যাপীঠৰ। অঞ্চলটোৰ প্ৰায়বোৰ ঠাই পানীত বুৰ যোৱাত বিদ্যালয়খনত আশ্ৰয় ল'বলগা হৈছে প্ৰায় 200 লোকে। বৰ্তমানলৈকে প্ৰায় 1500 লোকে আশ্ৰয় গ্ৰহণ কৰিছে শিবিৰসমূহত। আনহাতে বৰ্তমান কামপুৰ কঠিয়াতলী সংযোগী মূল পথটো মুকলি হ'ল যদিও ঠায়ে ঠায়ে যথেষ্ট পৰিমাণে বানে ক্ষতি কৰিলে মূল পথটো। এই দৃশ্য পলসা আৰু বৰকলা সংযোগী পথৰ। অব্যাহত আছে নিশাৰী নৈৰ তাণ্ডৱ। নিশাৰী নৈয়ে ছিঙি নিলে এই পথছোৱা। এই দৃশ্য ৰহাৰ। অব্যাহত আছে কলং আৰু কপিলী নদীৰ বানৰ বিভীষিকা। ৰহাত ক্ৰমান্বয়ে বৃদ্ধি হৈ আছে কলং কপিলীৰ জলপৃষ্ঠ। ৰহাৰ চাপৰমুখ মাৰোৱাৰী পট্টিত কপিলী নদীৰ বাঢ়নী পানী মথাউৰিৰ ওপৰেৰে বৈ আহি চাপৰমুখৰ বহু অঞ্চল প্লাবিত কৰিছে। ৰহা চাপৰমুখ সংযোগী পথৰ ওপৰেৰে হুৰাহুৰে বাগৰিছে কপিলী নদীৰ পানী। পানীৰ তলত চাপৰমুখৰ ভূতনাথ মন্দিৰ। একেদৰে ৰেল বিভাগৰ নৱনিৰ্মিত কোৱাৰ্টাৰসমূহো জলমগ্ন। কলং কপিলী এনেদৰে বাঢ়ি থাকিলে ৰাইজ অধিক বিপদত পৰাৰ সম্ভাৱনাও বৃদ্ধি পাইছে। দৃশ্য এয়া কাছাৰৰ। বানত ডুবা গৰুক বচাবলৈ গৈ মৃত্যু খাবটিলে নাজিৰ হুছেইন নামৰ এজনে। স্থানীয় লোকে যুৱকজনক উদ্ধাৰৰ চেষ্টা কৰিও বিফল হয়। ঘটনাস্থলীত উপস্থিত হয় আৰক্ষী। এই দৃশ্য দেখিলে সহজেই অনুমেয় কি যাতনা ভুগিছে এই লোকসকলে। এই দৃশ্য হাইলাকান্দি জিলাৰ বৰ হাইলাকান্দি তৃতীয় খণ্ডৰ। কাটাশাল নৈৰ বাঢ়নী পানীত এইখন গাঁৱৰ প্ৰায় 30টা পৰিয়ালৰ ঘৰ সম্পূৰ্ণৰূপে বানত বুৰ গৈছিল। মথাউৰিৰ ওপৰত আশ্ৰয় লোৱা লোকসকল ঘৰলৈ উভতি আহি এতিয়া হাইৰাণ। ৰাজ্যৰ মুখ্যমন্ত্ৰীলৈ জনালে কাটৰা আহ্বান। গভৰ্ণমেণ্টৰ ইয়াত থাকি যদিছে আমাৰ এটা হেল্প হ'লহেঁ আৰু কিছু সাহায্য কৰোঁ তাইলে আমাৰ প্ৰাণ বাচিব। আমাৰতো বান পৰিস্থিতিৰ মাজতে কামপুৰত ৰাইজৰ ক্ষোভ। বৰহমপুৰ আৰু ৰহাৰ বিধায়কৰ বিৰুদ্ধে সোচ্চাৰ হৈছে সংগঠন। বৰপানী আৰু কপিলিনৰ পানী কমিছে যদিও অব্যাহত আছে নিশাৰীণৰ তাণ্ডৱ। বানৰ প্ৰকোপত এই ৰিলিফ কেম্পসমূহত আশ্ৰয় গ্ৰহণ কৰিছে বানপীড়িতই। এমুঠি আহাৰ আৰু এমুঠি খোৱা পানীৰ বাবে হাহাকাৰ কৰিছে বন্যাৰ তই, কিন্তু দুই বিধায়কৰ কাণসাৰ নথকাৰ অভিযোগ ৰাইজৰ। ছাৰ, এইটো তেওঁলোকৰ এটা পৰম্পৰা। আচলতে তেওঁলোকে জনগণৰ পক্ষত নাই। তেওঁলোকে ভোটত জিকে ভাবে তেওঁলোকৰ লগত জনগণ আছে, কিন্তু এনেকুৱা এটা দিন আহি আছে যে তেওঁলোকক ৰাইজে আৰু কিন্তু ক্ষমা নকৰিব। ইতিমধ্যে কামপুৰ ৰাজহচক্ৰ, ৰহা ৰাজহচক্ৰৰ অন্তৰ্গত বিশেষকৈ নগাঁও জিলা বানত ডুবি আজি হাবুডাবু খোৱা 7 দিন হৈ গ'ল। এই 7 দিনত প্ৰায় 139খন গাঁও বানৰ কবলত ডুব গৈছে। বিশেষকৈ ৰহা ৰাজহচক্ৰ আৰু কামপুৰ ৰাজহচক্ৰতে অধিকাংশ গাঁও পানীৰ তলত ডুব গৈ এতিয়াও আছে, যাৰ ফলত মানুহৰ হাহাকাৰ হৈছে, যুৱকুলৰ পানীত হাঁহ নচৰা অৱস্থা হৈছে। বানৰ অপৰিৱৰ্তিত পৰিস্থিতিয়ে অব্যাহত ৰাখিছে তাণ্ডৱ। পানী কমিলেও কমা নাই বানপীড়িতৰ যাতনা। প্ৰশাসন চৰকাৰে কিদৰে ক্ষিপ্ৰ কৰে সমাধান, সেয়া হ'ব লক্ষণীয়। ব্যুৰো ৰিপৰ্ট, NKTV+।